দীপাৱলীলৈ মাজত মাথো এটা সপ্তাহ সাজু হৈছে বৰপেটাৰ কামৰূপ এক্সপ্ৰেছ সাজু ফুলমণি ফুলেশ্বৰী স্কাই মেজিক বল দীপাৱলীৰ বজাৰত পাব লাডেনো দুৰ্গোৎসৱৰ পিছত এইবাৰ পোহৰৰ উৎসৱ উদযাপনৰ বাবে সাজু হৈছে ৰাজ্যবাসী মাটিৰ চাকি নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল আলোকেৰে চৌদিশ পোহৰাবলৈ সাজু হৈছে বৰপেটাৰ থলুৱা কাৰিকৰসকল দীপাৱলীৰ বজাৰত বৰপেটাৰ থলুৱা আতচবাজীৰ আদৰেই সুকীয়া চীনা সামগ্ৰীক প্ৰত্যাহ্বান জনাই বৰপেটাৰ থলুৱা আতচবাজী শিল্পীয়ে নিৰ্মাণ কৰিছে সৰু বৰ বিভিন্ন আতচবাজী দীপাৱলীৰ বজাৰ শুৱনি কৰিব বৰপেটাৰ জোনবাই আকাশী গোলা ৰঙিলী মন আৰু ৰাধাচূড়া দীপাৱলীৰ বজাৰলৈ বৰপেটাৰ থলুৱা উদ্যোগে লৈ আনিব লাডেন নামৰ আকাশী গোলা এইটো হ'ল ৰাধাচূড়া এইটো হ'ল 1500 টকা এইটো আছে কামৰূপ এক্সপ্ৰেছ কিমান দাম আছে এইটো 400 টকা আৰু আছে এই এটা স্কাই বেজিক বল দিছোঁ এইটো হ'ল 500 টকা এইটো ওপৰত যে শ্বৰ্ট আছে ফুলমণি এইটো সৰু বাচ্চাই মাৰিব পৰা মতা আছে এইটো হ'ল 5 টকা ডাঙৰ সেনেকুৱা মতা আছে 150 টকা ফুলমণি আৰু ফুলেশ্বৰী আছে ৰাধাচূড়া আছে কৃষ্ণচূড়া আছে 20 টকাৰ আছে 30 টকাৰ আছে 50 টকাৰ অৱশ্যে দীপাৱলীৰ নিশা 8 বজাৰ পৰা 10 বজালৈ মাত্ৰ 2 ঘণ্টাৰ বাবেহে আতচবাজী ফুটোৱাৰ নিৰ্দেশ জাৰি কৰিছে উচ্চ ন্যায়ালয়ে উচ্চ ন্যায়ালয়ৰ এই নিৰ্দেশক লৈ এতিয়া বিবুধিত পৰিছে বৰপেটাৰ থলুৱা উদ্যোগসমূহ চাহিদা বিশেষ এটা ভাল হোৱা নাই আৰু মানে এইবাৰ ভাল হোৱা নাই আৰু আগত কৰি তেনে বহুত কমিছে এতিয়া বহুত কমিছে আলোকেৰে চৌদিশ পোহৰাবলৈ এতিয়া সাজু হৈছে ৰাজ্যবাসী বৰপেটাৰ পৰা নৱজিত বায়ন নিউজ লাইভ